बालाजी में करोड़ों आदमी इस वजह से चलते हैं। हर प्रकार की ऊंची महाराजी का शुरू हो जाती है। বিমান দর্শন করিবলৈ নোৱাৰি খুব ভক্ত কামাখ্যা মন্দিৰ চৌহদত উত্তপ্ত পৰিস্থিতি। মন্দিৰ পৰিচালনা কমিটিৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ। অম্বুবাচী সমাপ্ত হোৱাৰ পাছতো কামাখ্যা মন্দিৰত ভিৰ কৰিছে দেশৰ হাজাৰ হাজাৰ ভক্ত। দেৱী মাক দৰ্শন কৰিব নোপোৱাক লৈ শুকুৰবাৰে একাংশ ভক্তই উত্তাল কৰি তুলিলে কামাখ্যাৰ চৌহদ। তিনি চাৰিদিন বাহৰ পাতি থকাৰ পাছতো দূৰ দূৰণিৰ পৰা আহি দেৱী মাক দৰ্শন কৰিব নোৱাৰি মন্দিৰ পৰিচালনা কমিটিৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে এইসকল মহিলাই। প্ৰতিদিনে 2000 লোকৰ দৰ্শনৰ অনুমতি দিয়াক লৈও খুব ভক্তসকলৰ একাংশ লোকৰ আত্মীয়ক সুবিধা কৰি দিয়া বুলি অভিযোগ তোলে তেওঁলোকে, যাৰ বাবে দায়িত্বত থকা আৰক্ষীৰ লোককে জবাবদিহি কৰিলে এইসকল লোকে। অম্বুবাচীৰ পাছতো অভাৱনীয় ভিৰ পৰিলক্ষিত হৈছে কামাখ্যা মন্দিৰত। মনৰ ইচ্ছা পূৰণৰ হেতু মন্দিৰলৈ আহি দৰ্শন কৰিবলৈ নাপায় এইদৰে খুব উজাৰিলে বিমুখ ভক্তসকলে। গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। দেৱী মাক দৰ্শন কৰিবলৈ নোৱাৰি খুব ভক্তৰ কামাখ্যা মন্দিৰ চৌহদত উত্তপ্ত পৰিস্থিতি। মন্দিৰ পৰিচালনা কমিটিৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ। অম্বুবাচী সমাপ্ত হোৱাৰ পাছতো কামাখ্যা মন্দিৰত ভিৰ কৰিছে দেশৰ হাজাৰ হাজাৰ ভক্ত। দেৱী মাক দৰ্শন কৰিব নোপোৱাক লৈ শুকুৰবাৰে একাংশ ভক্তই উত্তাল কৰি তুলিলে কামাখ্যাৰ চৌহদ। তিনি চাৰিদিন বাহৰ পাতি থকাৰ পাছতো দূৰ দূৰণিৰ পৰা আহি দেৱী মাক দৰ্শন কৰিব নোৱাৰি মন্দিৰ পৰিচালনা কমিটিৰ বিৰুদ্ধে ক্ষোভ উজাৰিলে এইসকল মহিলাই। প্ৰতিদিনে 2000 লোকৰ দৰ্শনৰ অনুমতি দিয়াক লৈও খুব ভক্তসকলৰ একাংশ লোকৰ আত্মীয়ক সুবিধা কৰি দিয়া বুলি অভিযোগ তোলে তেওঁলোকে, যাৰ বাবে দায়িত্বত থকা আৰক্ষীৰ লোককে জবাবদিহি কৰিলে এইসকল লোকে। দূৰ দৰ্শন কৰ নাই বাবা দিয়া পুষ্কৰ
लेकिन सीएम साहब को थोड़ा प्रशासन को समझाएं और यहाँ का व्यवस्था को सुधारें। অভ্যাসের পাছতো অভাবনীয় ভিড় পরিলক্ষিত হয়েছে কামাখ্যা মন্দিরত। মনৰ ইচ্ছা পূৰণৰ হেতু মন্দিৰলৈ আহি দৰ্শন কৰিবলৈ নাপায় এইদৰে খুব পূজাৰিলে বিমুখ ভক্তসকলে। গুৱাহাটীৰ পৰা বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।